আরে নিহারদা, বাহ বঢ়িয়া, এতিয়াহে ঘরখন শুৱনি হৈছে। ঐ ঘরলে লক্ষ্মী বোৱাৰীজনী আহিলে, ঘরখন কেনেকে শুৱনি হৈ পৰে দেখিছ? বৌ আজি কিন্তু আপোনাৰ হাতে একাপ স্পেচিয়েল চাহ খাইহে যাম। আপুনি অলপমান বহক, মই বনাই আনিছো। কালি কাক লগ পাইছিলো জানন নাই? কাক? জ্যোতি কাক। তাই দেউতাকৰ মেডিচিন লবলৈ আহিছিল, তোৰ কথা সুধিছিল নহয়। তাৰপিছত মই কলো সকলোবোৰ কথা। তাই তোৰ ডিচিশ্যনটো ভাল পাইছে, তোৰ প্ৰতি তাইৰ শ্ৰদ্ধাবোৰ বাঢ়িহে গৈছে। অনন্যা কাৰণে তই যি কৰিছ সেয়া কোনো সাধাৰণ মানুহে কৰিব নোৱাৰে। আৰু কাৰবাক নতুনকৈ জীৱনদান দিয়া। হেয়া বৌয়ে চাহ আনিলে, এয়াহে প্ৰকৃত গৃহিণীৰ বৈশিষ্ট্য। বল চাহকণ খাই লওঁগে, তাৰপিছত কথা পাতিম। আহ মা, আমি যাবলৈ ওলালো। মা, আইতা, মাজনী ভালকৈ থাকিবা দেই, পঢ়া শুনা ভালকে কৰিবা দেই। এইখন ঘৰত আৰু পঢ়াৰ পৰিৱেশ নাই দাদা।
খাই লোৱা না মই নাছ খাই যাব দেৰি হৈছে নহয় অকমান খাই লোৱা আইতাই খুৱাই দিলেহে খাম আহা মই খুৱাই দিম আহা দিয়া जार बाबे मोर घर आज भांगी थान बान हो गल मैं तक के क्षमा नक तार दरे एजनी कलंकिनीर बाबे मैं मोर सपनबूर हेरुवालो मोर लराक मोर परा आतराय निले मोर नातिनीजनीक मोर परा आतराय पठाब लगा हल केवल तार कारणे नाइन मैं तक के क्षमा करिब नोवारो मैं कारोबार पत्नी जीजन मानुए मोर कारण निजर घर आतरी मानुजनक एतिया मैं अकलखरिया करातो उचित हब जानो दादा मैं जनेक अनन्यार कारण मोर घर मानुखिर आतरी ठीक तेनेक अनन्या मोर निजर घर निजर अतीतक त्याग कर मोर कारण तक बहुत खि कष्टिया कि अपबाद कि अपमान सह्यलिया कि तथापि नीरवे आबाद करा ना তেও মোৰ হৈ থিয় দিছে গতিকে মাক মই বুজাব পাৰিবই লাগিব মই অনন্যাক তেও পাবলগীয়া মৰ্যাদাখিনি প্ৰাপ্যখিনি যিকোনো প্ৰকাৰে দিব পাৰিবই লাগিব তাই বিধবা নহয় মা তাই মোৰ পত্নী ঈশ্বৰক সাক্ষী কৰি মই সেন্দুৰ দিছোঁ অনন্যাক গতিকে এজন স্বামী হিচাপে তেওঁৰ মিছা অপবাদ মই সহ্য কৰিব নোৱাৰিম কি ক'ব খুজিছা তুমি এজনী বিধবাৰ শিৰত সেন্দুৰ দি সি মহান কাম কৰিলে সেন্দুৰ নহয় নতুন জীৱন দিছে আপোনাৰ লৰাই এনেকুৱা চিন্তাধারা সবৰ ক্ষেত্ৰত পোৱা না যায় ক্ষমা খুজিছো তুমি প্লিজ মোক বেয়া নাপাবা মই কাকুকে বেয়া পোৱা নাই তেওঁক প্ৰাণজলে মিছাকে লগোৱাৰ বাবেহে এইবোৰ হবলৈ পালে চৰি মইহে আপোনাক ক'ব লাগে আপুনি মোৰ কাৰণে মাৰ লগত আকৌ বেয়া হবলগীয়া হ'ল নাই নাই বেয়া হোৱাৰ কোনো কাৰণ নাই আচলতে মই মোৰ যুক্তিটোহে মাৰ আগত দাঙি ধৰিছিলো আৰু মাৰ মনৰ পৰা যেতিয়াই আন্ধাৰবোৰ আঁতৰিব মায়ে মোক নিজে আঁকোৱালি ল'ব চাব আজি আপুনি মোৰ বাবে মাৰ লগত যুঁজিছিল মোৰ বেয়া লাগিছে যদিও মই আপোনাৰ ওচৰত কৃতজ্ঞ যোনে যিয়ে নকওক সমাজৰ দৃষ্টিত আপুনি মোৰ পত্নী আৰু নিজৰ পত্নীৰ প্ৰতি সেয়া মোৰ দায়িত্ব বাকী কোৱাচোন তোমাৰ দেউতাৰ খবৰ কেনেকুৱা আমাৰ ভালেই বৰমা আপোনালোকৰ খবৰ কওক কি বুলিনো ক'ম তোমাক
তোমালোকৰ ঘৰখনৰ লগত সম্পৰ্ক ভঙাৰে পৰা আমাৰ ঘৰখন একেবাৰে থানবান হৈ গ'ল। মই সকলো কথাই গম পাওঁ বৰমা। মই সেই বিষয়ে কথা পাতিবলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। সঁচা কথা ক'বলৈ গ'লে আপোনালোকৰ ঘৰ বোৱাৰী হোৱাটো মোৰ বাবে সৌভাগ্যৰ কথা আছিল, কিন্তু মোৰে ভাগ্য বেয়া আছিল চাগে। মোৰ আৰু দেউতাৰ সপোনবোৰ আধাতে মৰহি গ'ল। তাৰ বাবে আজিও মই তোমালোকৰ ওচৰত দোষী জ্যোতিকা? নাই নাই, আপুনি তেনেকৈ কিয় ভাবিছে? দোষী আচলতে কোনো নহয়, পৰিস্থিতিত পৰিহে সকলোবোৰ এনেকুৱা হৈছে। পৰিস্থিতিৰ বাবে নহয়, এজনী কলংকিনীৰ বাবে বুলি কোৱা, তাৰ বাবে আজি আমাৰ ঘৰ দুখনত ইমান অশান্তি। এইবোৰ আমি নিজে ভাবিলো অশান্তিহে বৰমা। এজনী বিধৱাৰ বাবে তেওঁ বিধৱা হোৱাটো কোনো অপৰাধ হ'ব নোৱাৰে। প্ৰথমতে প্ৰিয়মক মই বহুত ভুল ভাবিছিলোঁ, পিছতহে মোৰ ভুল ভাঙিছে। তেওঁৰ দৰে সৎ সাহসী মানুহ আজিৰ দিনত পোৱাটো বহুত টান। কি ক'ব খুজিছা তুমি? এজনী বিধৱাৰ শিৰত সেন্দুৰ দি সি মহান কাম কৰিলে। সেন্দুৰ নহয়, নতুন জীৱন দিছে আপোনাৰ ল'ৰাই। এনেকুৱা চিন্তাধাৰা চবৰে ক্ষেত্ৰত পোৱা নাযায়। আজি মোৰ আপোনাৰ ল'ৰাৰ প্ৰতি শ্ৰদ্ধা বহুত বাঢ়ি গ'ল। বৰমা, মই আপোনাক অনুৰোধ কৰিছোঁ, আপুনি আপোনাৰ ল'ৰা আৰু বোৱাৰী কাকোৱালি লওক। বাহ, বহুত দিনৰ মূৰত দেখোন। অকণমান ঘৰুৱা কামত ব্যস্ত আছিলো। ঘৰুৱা কামত নে বিয়া পতা কামত? তুমি কেনেকৈ জানিলা? আপুনি আমাৰ খবৰ নাৰাখিলে বুলি আমি আপোনাৰ খবৰ নাৰাখিম নে? ছাৰে এইকেইদিন আপোনাৰ কথা সুধিয়ে আছে, আমিহে মিছা কথা কৈ বচাই আছো। আচ্ছা, থেংক ইউ বৰি। কনষ্ট্ৰাকশ্যনৰ কাম কিমান আগবাঢ়িছে সুধিছে ছাৰে। হয় নেকি? অঁ, পিছে কথা এটা সুধো, বেয়া নাপাব? সোধা, মই বেয়া নাপাওঁ। শুনিছোঁ আপোনাৰ ৱাইফ হেনো বিধৱা? পৰি, বিধৱা সেইজনক কয় যাৰ স্বামী ঢুকাইছে, কিন্তু মইতো জীয়াই আছোঁ। তোমাৰ শুনাত কিবা ভুল হৈছে চাগে। মানে প্ৰেম বিবাহ? এবাৰ ভাবি চাইছানে তুমি কাৰ হৈ উকালতি কৰিবলৈ আহিছা? যিজনী তিৰোতাৰ বাবে তোমাৰ বিয়াখন ভাগি গ'ল, তুমি আকৌ তাইৰ হৈ মাত মাতিবলৈ আহিছা? ইয়াত অনন্যাৰ কোনো দোষ নাই বৰমা। প্ৰিয়মে যদি তাইক বিয়া নাপাতি মোক বিয়া কৰালেহেঁতেন, তেতিয়াহ'লে মই নিজকে বহুত দোষী বুলি ভাবিলোহেঁতেন। প্লিজ বৰমা, আপুনি মোৰ কথা এবাৰ ভাবি চাওক। তুমি কিহৰ বাবে তাইৰ হৈ মোক ইমান জোৰ কৰিবলৈ আহিছা? কি সম্পৰ্ক আছে তোমাৰ তাইৰ লগত? একো সম্পৰ্ক নাই, তাইতো মোক চিনিয়ে নাপায়। মই এইকাৰণে ক'ব খুজিছোঁ কাৰণ ময়ো এগৰাকী নাৰী। এগৰাকী নাৰী হৈ আন এগৰাকী নাৰীক যদি মৰ্যাদা দিব নোৱাৰোঁ, তেনেহ'লে সেই মৰ্যাদাখিনি বেলেগ এজন পুৰুষৰ পৰা আশা কৰি কিবা লাভ আছে জানো? মই আপোনাক আকৌ এবাৰ হাতযোৰ কৰি কৈছোঁ বৰমা, অনন্যাক আপুনি বোৱাৰীৰ মৰ্যাদা দি আকোৱালি লওক সিহঁতক। এজনী বিধৱাৰ কাৰণে মই মোৰ ঘৰখনৰ মান মৰ্যাদাত ধ্বংস হ'বলৈ দিব নোৱাৰোঁ। সেইবোৰ বাৰু হৈ থাকিব, তই অহাৰ আগতে খবৰ এটাতো দিব পাৰ। বেয়া পাইছ যদি যাওঁগে দে। বলিয়া হৈছ নেকি তই? আহিছ যেতিয়া একৰাতি থাকিয়ে যাব লাগিব। মোৰ ইণ্টাৰভিউ এটা আছে 3টা বজাত। ইণ্টাৰভিউ কিহৰ? এই লগৰ এটাই খবৰ দিছিলে। তই পাগল হৈছ নেকি?
চাকৰি কৰিলে পঢ়া শুনা কেনেকৈ কৰিবি? পঢ়া শুনা বাদ দিম বুলি ভাবিছ? অঁ, তেনেকেই ভাবিব পাৰ। মোক আৰু জোৰ নকৰিবি বা, মোৰ পঢ়াৰ ইচ্ছা নাই। কিয়? গোটেইকেইটা ছেমিষ্টাৰত ইমান ভাল গ্ৰেডছ পায়, এতিয়া তই হঠাতে এইবোৰ কি পাগলামি কৰিব ধৰিছ প্ৰীতি? মই আৰু কাৰো ওপৰত বুজা হ'ব খোজা নাই। মোক ভুল নুবুজিবি, বহুত চেষ্টা কৰিলোঁ নিজক বুজাবলৈ, কিন্তু সেইখন ঘৰত আৰু পঢ়াৰ পৰিৱেশ নাই। প্লিজ মোক জোৰ নকৰিবি। সেইখন ঘৰতহে নাই, তই ইয়াত থাকি পঢ়িবি। আৰু প্ৰিয়মকটো তই জানই, সিটোক কেতিয়াও পঢ়া এৰিবলৈ নিদিয়ে। প্লিজ বা, ভিন্দক এইবোৰ কথা নকবি। তহঁতৰ সংসাৰখনত এনেই ইমান বদনামৰ বুজা আছে, ভিন্দৰ ফেমিলিয়ে যদি গম পায় মোৰ পঢ়াৰ দায়িত্বও লোৱা বুলি, আৰু বেয়া পাব তোক। মই কাৰো ওপৰত বুজা হ'ব খোজা নাই। তাৰমানে এয়াই তোৰ সেই সিদ্ধান্ত? অঁ। গতিকে সেইখন ঘৰলৈ মই যাবই লাগিব। তই যাব পাৰিবি জানো? তাহাঁতে তোক ক্ষমাব দিব? মোক হাজাৰবাৰ চেষ্টা কৰিলেও মই সিহঁতক কেতিয়াও ক্ষমা কৰি দিব নোৱাৰো নিহাৰিকা। মোৰ আত্মসন্মানক হত্যা কৰিছে সিহঁতে।